মুহূৰ্তত আহি পৰিছে এটা অতিকৈ হৃদয়বিদাৰক ঘটনা, যিটো ঘটনা শুনিলে আপোনাৰো বুকু কঁপি উঠিব। ড্ৰাগছ আসক্ত কিশোৰে নিশা শোৱা পুতিত হত্যা কৰিলে পৰিয়ালৰ 3 সদস্যসহ 4 জন লোকক। এই নিঃসংগ হত্যাকাণ্ডই তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে ত্ৰিপুৰাত। ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সেই 16 বছৰীয়া হত্যাকাৰী শিশুৰজনক। ত্ৰিপুৰাৰ ধলাই জিলাৰ কমলপুৰ থানাৰ অন্তৰ্গত দুৰাই শিৱবাৰী গাঁৱত শনিবাৰে নিশা সংঘটিত হয় এই ভয়ংকৰ হত্যাকাণ্ডৰ ঘটনাটো। আৰক্ষীয়ে প্ৰকাশ কৰা মতে অভিযুক্ত সুপ্ৰিয় দেৱনাথ নামৰ 16 বছৰীয়া দাস আসক্ত শিশুৰজনে নিশা শুই থকা অৱস্থাত ককাক বাদল দেৱনাথৰ লগতে মাতৃৰ সমতা দেৱনাথ আৰু কনিষ্ঠ ভগ্নীৰ কোঠাৰে ঘপিয়াই নিসংগভাৱে হত্যা কৰে। ইয়াৰ লগতেই ৰেখা দেৱনাথ নামৰ এগৰাকী ওচৰ চুবুৰীয়াকো হত্যা কৰে শিশুৰজনে। সৌভাগ্যক্ৰমে এই হত্যাকাণ্ড সংঘটিত হোৱাৰ সময়ত ঘৰৰ বাহিৰত আছিল প্ৰেচাদ গাড়ী চালক সুপ্ৰিয় পিতৃ। কিন্তু পুৱতি নিশাই তেওঁ ঘৰলৈ আহি এই হত্যাকাণ্ডৰ বিষয়ে জানিব পৰাৰ পিছতেই আৰক্ষী থানাত উপস্থিত হৈ পাখণ্ড পুত্ৰৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰে। ইয়াৰ পিছতেই আৰক্ষীয়ে দেওবাৰে পুৱা গ্ৰেপ্তাৰ কৰিছে সুপ্ৰিয় নামৰ শিশুজনক। লগতে মৃতদেহ কেইটাক উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে আৰক্ষীয়ে। অৱশ্যে এই নিৰ্মম হত্যাকাণ্ডৰ কাৰণ এতিয়া জানিব পৰা হোৱা নাই। ঘটনাটোৱে সমগ্ৰ অঞ্চলটোৰ লগতে ত্ৰিপুৰাত তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে।